আৰু এবাৰ দাঙি চাওঁ মই এবাৰ মই দাঙি চাওঁ এপিনে চাই দিয়া এপিনে চা হেল্ল' ফ্ৰেণ্ডছ মানডিছ কিচেনলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ আজি আজি আমি ভাবিছোঁ হাঁহ খাম নিজৰ হাঁহ প্ৰথমবাৰ খাম এতিয়া হাঁহ ডাঙৰো হৈছে হাঁহ এয়া কাটি হৈ গ'ল হাঁহ মাংস এতিয়া এইখিনি মই এতিয়া মেৰিনেট কৰিম চোৱাচোন বহুতখিনিয়ে ওলাইছে আৰু ওলাইছিলে আমি প্ৰথম হাঁহ মাৰিছোঁ কাৰণে ঘৰৰ হাঁহ হয় আমাৰ প্ৰথম যদি ঘৰৰ হাঁহ মাৰোঁ তেতিয়া হাঁহ মাংস আমি অকণমান বৰমাহঁতক দিওঁ দাদাহঁতক দিওঁ সেইটো কাৰণে এতিয়া অকণমান বহুতখিনি থাকিলে বাৰু হাঁহ মাংস বহুতখিনি থাকিলে এতিয়া মই মেৰিনেট কৰিম হালধি দিছোঁ তাৰপাছতে মছলা দিছোঁ মিট মছলা তাৰপাছত দিছোঁ জিৰা পাউডাৰ ৰেড চিলি পাউডাৰ ইয়াত ৰেড চিলি পাউডাৰ মই অলপহে ব্যৱহাৰ কৰিছোঁ কাৰণ দেউতাই ৰেড চিলি পাউডাৰ দিলে মানে বেয়া পায় ধনিয়া পাউডাৰ গোটেইখিনি মই এতিয়া তেল বেছি দিয়া নাই যিহেতু হাঁহ মাংসত তেল থাকেই ইয়াত মই সেই জিৰা কেইফুটামান দি দিম তেজপাত এখিলা দি দিছোঁ এতিয়া মেৰিনেট কৰি ৰখা মাংসখিনি দি দিম মছলা মেৰিনেট কৰি ৰখা আছে মেৰিনেট দিবলৈ প্ৰয়োজন নাই তাৰপাছতে ভাতৰ উদাহৰণ মাৰি থৈ দিব এতিয়া আমি চেক কৰি চাম হাঁহ মাংস পাতি ইয়াত ওলাব লৈছে ইয়াতো খোৱা আলুখিনি দি দিম আমি আলু কাটি থৈছিলোঁ ইয়াত মই কাটি থোৱা পিঁয়াজখিনি আৰু পিঁয়াজ আৰু জলকীয়াখিনি দি দিছোঁ ইয়াত মই চাৰিটা পিঁয়াজ ব্যৱহাৰ কৰিছোঁ আৰু জলকীয়া ইয়াত মই ভালেখিনি জলকীয়া দিছোঁ ছটামান জলকীয়া দিছোঁ কাৰণ ইয়াত যিহেতু জ্বলা গ'ল অকণ পানী এড কৰিছোঁ যাতে মছলাবোৰ ভালদৰে মিলি যায় ইয়াত অকণমান গুটি জালুক দি দিছোঁ গুটি জালুকৰ গুড়া
আগতে কয় হাঁহ মাংস খালে মানে গুটি জালুক দিব লাগে, কারণ হাঁহ মাংস এই কি কয় অল্প গা বিষ খিলায় আর সেইটার কারণে গুটি জালুকে কি করেছে গা বিষ মরাই দিয়ে। তারপরে দিন মানধনি অকান দিয়ে দিছ হয়ে গল, গ্যাস বন্ধ করে দিন। বন্ধুসকল, হাঁহ মাংসর লগত আলু রেসিপিটি হয়ে গেছে গ্যাসত। যদি ভিডিওটি ভাল লাগিলে লাইক করব, শেয়ার করব আর সাবস্ক্রাইব করবলে নাপাহরব। আজিলে আহ, তেতিয়াহলে।